GNM নাৰ্ছিং কোৰ্ছৰ ছেকেণ্ড ৰাউণ্ড অফলাইন কাউন্সেলিঙৰ নোটিছ প্ৰকাশ কৰিছে। এই ভিডিঅ'ৰ জৰিয়তে তোমালোকক জনাই দিব কাউন্সেলিং ক'ত হ'ব, কেতিয়া হ'ব আৰু লগত কি কি প্ৰমাণ পত্ৰ লৈ যাব লাগিব আৰু কোনবিলাক কেণ্ডিডেট যাব পাৰিব, সম্পূৰ্ণ ডিটেইলছ জনাই দিয়া হ'ব। তাৰ আগতে গুড নিউজ জনাই দিব বিচাৰিছোঁ। গুড নিউজটো হ'ল 2025 চনত আমাৰ গ্ৰুপৰ পৰা বহুতেই চিলেকশ্যন হৈছে ANM আৰু GNM কোৰ্ছত। যিসকলে আমাৰ গাইডেন্স গ্ৰুপত জইন হৈছিল সেইসকল কেণ্ডিডেট এতিয়া চিলেকশ্যন হৈ এডমিশ্যন লেটাৰ লাভ কৰিছে। এতিয়া চোৱা যে কাউন্সেলিং কেতিয়া হ'ব। ছেকেণ্ড কাউন্সেলিং ডিচেম্বৰ মাহৰ 18 তাৰিখ আৰু 19 তাৰিখ, এই 2 দিন কাউন্সেলিং হ'ব। এই কাউন্সেলিঙত কি কি প্ৰমাণ পত্ৰ লৈ যাব লাগিব জনাই দিয়া হ'ব। তাৰ আগতে যিসকলে এই ছেকেণ্ড ৰাউণ্ড কাউন্সেলিঙত যাবা সেইসকল কেণ্ডিডেট কিন্তু আমাৰ গাইডেন্স গ্ৰুপত জইন হ'ব পাৰিবা। গাইডেন্স গ্ৰুপত জইন হ'লে কি সুবিধা পায়, 95% চান্স থাকে এডমিশ্যন পাবলৈ। কাৰণ আমি যাতে তোমালোকৰ কোনো ধৰণৰ ভুল নহয়, ভুলৰ পৰা কেনেকৈ বাচিব পাৰিবা সেইখিনি আমি তোমালোকক জনাই দিওঁ। কি কি নথিপত্ৰ লৈ যাব লাগিব সম্পূৰ্ণ ডিটেইলছ জনাই দিওঁ। কিছুমানৰ সৰু সুৰা ভুলৰ কাৰণে ছিট নাপায়, কিন্তু আমাৰ গ্ৰুপৰ পৰা অলৰেডি বহুতেই চিলেকশ্যন হৈছে। এতিয়া কোনো ধৰণৰ প্ৰমাণ দিয়াৰ প্ৰয়োজন নাই। যিসকলে জইন হ'ব বিচাৰিছে জইন হ'বা। জইন হ'বলৈ হোৱাটছআপ নম্বৰ পাবা, ভিডিঅ' ডিছক্ৰিপশ্যনত যোগাযোগ কৰি ল'বা। এতিয়া চোৱা 18 তাৰিখত কোনবিলাক কেণ্ডিডেট যাব পাৰিব। PWD BD আৰু দিব্যাংগ কেটেগৰী যদি এপ্লাই কৰিছে সেইবিলাক কেণ্ডিডেট অল কেণ্ডিডেট যাব পাৰিব। PWD BD আৰু দিব্যাংগ কেণ্ডিডেটৰ কোনো ধৰণৰ ৰেংক নালাগে। আৰু যাব পাৰিব অল কেটেগৰী। ৰেংক আপ টু কিমান কৈছে 1007। যদি কেণ্ডিডেটৰ ৰেংক 1ৰ পৰা 1007ৰ ভিতৰত আছে ডিচেম্বৰ মাহৰ 18 তাৰিখত যাব পাৰিব যিকোনো কেটেগৰী কেণ্ডিডেট। EWS কেটেগৰী ৰেংক ইয়াতে উল্লেখ কৰিছে আপ টু 1550ৰ ভিতৰত আছে। যদি 1ৰ পৰা যদি 1550ৰ ভিতৰত আছে EWS কেটেগৰী, তেতিয়াহ'লে যাব পাৰিব, কাৰণ ইয়াতে লিখি দিছে আপ টু। এতিয়া জানি লোৱা 19 তাৰিখত ডিচেম্বৰ মাহৰ 19 তাৰিখত কোনবিলাক কেণ্ডিডেট যাব পাৰিব। চোৱা ইয়াতে কি কৈছে, প্ৰথম OBC MOBC ৰেংক আপ টু 1519, 1519ৰ ভিতৰত যদি ৰেংক আছে, যদি কেণ্ডিডেট OBC MOBCৰ হয় আৰু যদি ৰেংক 1ৰ পৰা যদি 1519ৰ ভিতৰত আছে তেতিয়াহ'লে যাব পাৰিবা। এতিয়া চোৱা আৰু কিছুমান মই তোমালোকক ইম্পৰ্টেণ্ট ডিটেইলছ জনাই দিব বিচাৰিছোঁ। এতিয়া চোৱা বহুতেই ভাবিব যে এই 1007ৰ ভিতৰত ৰেংক আছে, মই ছিট পাম 100%। এইটো কেতিয়াও ক'ব নোৱাৰিবা, কাৰণ এটা ছিটত 2-3জন কেণ্ডিডেট থাকে, তাৰ পৰা এজন চিলেকশ্যন হয়। সেইকাৰণে কৈছোঁ তোমালোকে যদি আমাৰ পেইড গ্ৰুপত জইন হ'ব বিচাৰিছা ভিডিঅ' ডেছক্ৰিপশ্যনত নাম্বাৰ পাবা, যোগাযোগ কৰি জইন হ'বা। তাৰপিছত যিসকলে চিলেকশ্যন হয় সিহঁতে অলৰেডি আমাক জনাইছে, আমি গ্ৰুপত এড কৰিছোঁ অলৰেডি। আমি ফিডবেক তোমালোকক জনাই দিছোঁ আগৰ ভিডিঅ'তে। এইবাৰ বহুত চিলেকশ্যন হৈছে। এতিয়া মই বাকী ডিটেইলছ তোমালোকক জনাম। এতিয়া চ' ইয়াতে কি কৈছে, নেক্সট কৈছে TGL XTGL। যিসকল কেণ্ডিডেট TGL আৰু XTGL হয় আৰু যদি সেই কেণ্ডিডেটৰ কমিউনিটি OBC MOBC হয়, সেইসকল কেণ্ডিডেটৰ ৰেংক কিমান কৈছে 1519ৰ পৰা যদি 2144ৰ ভিতৰত আছে তেতিয়াহ'লে যাব পাৰিব। টাইহাম কমিউনিটি OBC MOBCৰ কেণ্ডিডেট 1519ৰ পৰা 1701ৰ ভিতৰত যদি আছে যাব পাৰিব। চুতীয়া কমিউনিটি OBC MOBCৰ কেণ্ডিডেট যাব পাৰিব 1519ৰ পৰা 1763ৰ ভিতৰত যদি ৰেংক আছে যাব পাৰিব। মটাক কমিউনিটিৰ কেণ্ডিডেট OBC MOBCৰ যদি হয় আৰু যদি কেণ্ডিডেট ৰেংক যদি 1519ৰ পৰা 6686ৰ ভিতৰত আছে তেতিয়াহ'লে যাব পাৰিব। তাৰপিছত মৰাণ কমিউনিটি OBC MOBCৰ কেণ্ডিডেট যদি ৰেংক 1519ৰ পৰা যদি 3228ৰ ভিতৰত আছে যাব পাৰিব। আৰু যিসকল কেণ্ডিডেটৰ কাষ্ট বা কেটেগৰী SC হয় আৰু যদি ৰেংক কেণ্ডিডেট আপ টু 2828ৰ ভিতৰত পাইছে, যদি SC কেটেগৰী হয় আৰু যদি ৰেংক 1ৰ পৰা যদি 2828ৰ ভিতৰত পাইছে যাব পাৰিব। STBৰ কেটেগৰী ৰেংক ইয়াতে আপ টু কিমান কৈছে 1671, মানে যদি 1ৰ পৰা যদি STBৰ কেটেগৰী যদি 1ৰ পৰা যদি 1671 পাইছে তেতিয়াহ'লে যাব পাৰিব। STHৰ ৰেংক আপ টু 2065, যদি 1ৰ পৰা যদি 2065ৰ ভিতৰত আছে যাব পাৰিব। এতিয়া টোটেল ছিট আছে কিমান 412, মানে 412টা ছিট আছে। আনৰিজাৰ্ভ কেটেগৰীৰ 159 ছিট আছে। EWSৰ 37, OBC MOBCৰ 136। তাৰপিছত বাকী ইয়াতে উল্লেখ কৰিছে STHৰ 38 আছে, SCৰ 20, STBৰ 22, মানে 22টা আছে। এতিয়া ক'ত হ'ব কাউন্সেলিং শুনি লোৱা। হেংৰাবাৰীত হ'ব, কনফাৰেন্স হল, অফিচ অফ দ্য ডাইৰেক্টৰ হেল্থ ছাৰ্ভিচেছ, গুৱাহাটী 36। ৰিপৰ্টিং টাইম
9:30 আৰু যিসকলে ফাৰ্ষ্ট কাউন্সেলিং চিলেকশ্যন হৈছে সেইবিলাক কেণ্ডিডেটৰ ছেকেণ্ড ৰাউণ্ডত এপিয়াৰ হ'ব নালাগে, মানে যাব নালাগে বুলি ইয়াতে উল্লেখ কৰিছে। এতিয়া চোৱা, যিমান কেণ্ডিডেটক মাতিছে কিন্তু এটা চিটত 2-3জন কেণ্ডিডেট পৰি যাব, তো তাৰ পৰা এজনে চিলেকশ্যন হ'ব। তোমালোকে যদি সঁচাকৈ নাৰ্ছিং কোৰ্চত এডমিশ্যন ল'ব বিচাৰিছা আৰু যদি চিৰিয়াছ হয় চৰকাৰীত পাবলৈ, তেতিয়াহ'লে তোমালোকে প্ৰপাৰ ডকুমেণ্টছ প্ৰডিউচ কৰিবা যাতে তোমালোকৰ কোনো ধৰণৰ ভুল নহয়, যাতে সফল হ'ব পাৰা। এতিয়া বহুতেই ভাবি আছে যে কাউন্সেলিঙত যাম মানে চিট পাম, কনফাৰ্ম নহয় তোমালোকে। এতিয়া তোমালোকে PRC লৈ যাবা, এইটো বাধ্যতামূলক। মাৰ্কশ্বিট লৈ যাবা HS পাছৰ, তাৰপিছত পাছ চাৰ্টিফিকেট লৈ যাবা, মেট্ৰিকৰ এডমিট কাৰ্ড জন্মৰ প্ৰমাণ হিচাপে, তাৰপিছত কাষ্ট চাৰ্টিফিকেট যিসকল কেণ্ডিডেটৰ আছে লৈ যাবা। EWS কোটাত যদি এপ্লাই কৰিছে EWS লৈ যাবা। এণ্ট্ৰেন্স পৰীক্ষাৰ স্ক'ৰ কাৰ্ড, এডমিট কাৰ্ড লৈ যাবা। আৰু যিবিলাক ডকুমেণ্টছ তোমালোকে অৰিজিনেল লৈ যাবা সেইখিনি জেৰক্স কৰি ছেল্ফ এটেষ্ট কৰি লৈ যাবা। এইখিনি তোমালোকক ডিটেইলছ মই জনাই দিলোঁ, আৰু কিবা আপডেট আহিলে জনাই দিম। আৰু তোমালোকে যদি হোৱাটছএপত জইন হ'ব বিচাৰিছা যোগাযোগ কৰি জইন হোৱা।